ইতিমধ্যে কালি দিনটোৰ পৰা আৰম্ভ হ'ল ৰাস পূৰ্ণিমা আৰু 48 সংখ্যক পাঠশালা ৰাস মহোৎসৱৰ ড্ৰাৰ ইতিমধ্যে মুকলি কৰা হ'ল মুকলি কৰিলে বিধানসভাৰ অধ্যক্ষ বিশ্বজিৎ দৈমাৰীয়ে মহোৎসৱৰ উপলক্ষে আয়োজন হৈছে বাণিজ্য মেলা আৰু বাণিজ্য মেলাৰ ড্ৰাৰ উদ্বোধন কৰে এনকেটিভিৰ অধ্যক্ষ তথা পৰিচালন সঞ্চালক নিপন কুমাৰ তালুকদাৰে 15 দিনীয়াকৈ অনুষ্ঠিত হ'ব পাঠশালা এই ৰাস মহোৎসৱ আৰু ৰাস মহোৎসৱস্থলী দেখা গ'ল বিশিষ্ট অভিনেতা আশা ৰাণী নিজৰ কৌতুক অভিনয়েৰে উপস্থিত দৰ্শকক মোহাবিষ্ট কৰে অভিনেতাজনে আৰু দেখা গৈছে বিধানসভাৰ অধ্যক্ষ ৰঞ্জিত বিশ্বজিৎ দৈমাৰীক দেখা পোৱা গৈছে আৰু এনেদৰে বিশ্বজিৎ দৈমাৰীয়ে মুকলি কৰিলে এই ৰাস মহোৎসৱৰ দুৱাৰ লগতে মহোৎসৱ উপলক্ষে আয়োজন হৈছে বাণিজ্য মেলাৰো আৰু 15 দিনীয়াকৈ অনুষ্ঠিত হ'ব পাঠশালাৰ এই ৰাস মহোৎসৱ আৰু এই বাণিজ্য মেলাৰ দুৱাৰ উদ্ঘাটন কৰে এনকেডিপিৰ অধ্যক্ষ তথা পৰিচালন সঞ্চালক নিপন কুমাৰ তালুকদাৰে पाठशाला में मैं पहली बार आया हूं मगर जो सम्मान आप लोगों ने यहां पर किया है मैंने जिंदगी में कहीं पर नहीं देखा ये आपकी तालियां आपकी